অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই এক বৃহৎ ঘোষণা কৰিছে। 11 মে'ত অহা 11 মে'ত 51,000তকৈ অধিক নিবনুৱাক নিযুক্তি দিব। কিছু সময় পূৰ্বে দেৰগাঁৱত এই কথা ঘোষণা কৰিছে। নমস্কাৰ, চাই আছে PI নিউজ, ষ্টুডিঅ'ত মই ৰদীপ। আহক সবিশেষ চাওঁ। হিমন্ত চৰকাৰৰ দ্বিতীয় বৰ্ষপূৰ্তিত বৃহৎ নিযুক্তি প্ৰক্ৰিয়া। 11 মে'ত ৰাজ্যত 50,000তকৈ অধিক নিযুক্তি। 51,000 নতুন নিযুক্তি দিব হিমন্ত চৰকাৰে। মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ ডাঙৰ ঘোষণা, এক বিগ ব্ৰেকিং নিউজ আমি দিবলৈ গৈ আছো। হিমন্ত চৰকাৰৰ দ্বিতীয় বৰ্ষপূৰ্তিত বৃহৎ নিযুক্তি প্ৰক্ৰিয়া। 11 মে'ত ৰাজ্যত 50,000তকৈ অধিক নিযুক্তি। 51,000 নতুন নিযুক্তি দিব হিমন্ত চৰকাৰে। 6,000 আৰক্ষী আৰু বন বিভাগৰ জোৱানক নিযুক্তি দিব। মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ ডাঙৰ ঘোষণা। পুনৰবাৰ কৈছো, হিমন্ত চৰকাৰ দ্বিতীয় বৰ্ষপূৰ্তিৰ বৃহৎ নিযুক্তি প্ৰক্ৰিয়া। 11 মে'ত ৰাজ্যত 50,000তকৈ অধিক নিযুক্তি। 51,000 নতুন নিযুক্তি দিব হিমন্ত চৰকাৰে। 6,000 আৰক্ষী আৰু বন বিভাগৰ জোৱানক নিযুক্তি দিব। মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ ডাঙৰ ঘোষণা। অহা 11 মে'ত 50,000তকৈ অধিক নিবনুৱাক নিযুক্তি দিব হিমন্ত বিশ্ব শৰ্মাই। যিহেতু 11 মে'ত অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ চৰকাৰখনে দ্বিতীয় বৰ্ষপূৰ্তি পালন কৰিব আৰু এই দ্বিতীয় বৰ্ষপূৰ্তিতেই একেলগে দিবলৈ দিব প্ৰায় 50,000তকৈ অধিক নিবনুৱাক নিযুক্তি। 6,000 আৰক্ষী আৰু বন বিভাগত জোৱানক নিযুক্তি দিব দেৰগাঁৱত এই কথা ঘোষণা কৰিলে কিছু সময় পূৰ্বে। মে' মাহত 11 মে'ত অসমত 51,000 নতুন নিযুক্তি হ'ব, তাৰে প্ৰায় 6,000 আৰক্ষী আৰু ফৰেষ্টৰ জোৱান থাকিব। মে' মাহত 11 মে'ত অসমত 51,000 নতুন নিযুক্তি হ'ব, তাৰে প্ৰায় 6,000 আৰক্ষী আৰু ফৰেষ্টৰ জোৱান থাকিব। মে' মাহত 11 মে'ত অসমত 51,000 নতুন নিযুক্তি হ'ব, তাৰে প্ৰায় 6,000 আৰক্ষী আৰু ফৰেষ্টৰ জোৱান থাকিব। মে' মাহত 11 মে'ত অসমত 51,000 নতুন নিযুক্তি হ'ব, তাৰে প্ৰায় 6,000 আৰক্ষী আৰু ফৰেষ্টৰ জোৱান থাকিব। মে' মাহত 11 মে'ত অসমত 51,000 নতুন নিযুক্তি হ'ব, তাৰে প্ৰায় 6,000 আৰক্ষী আৰু ফৰেষ্টৰ জোৱান থাকিব।